সকলো কে নমস্কার জানাই মই মোৰ চেনেল পল্লবিকা নাথলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জানাইছো। কেনে আছে আপোনালোক? আশা কৰো ভালে আছে, ময়ো আপোনালোকৰ আশীৰ্বাদত ভালে আছো। মোৰ ভিডিঅটো আৰম্ভ কৰাৰ পোন প্ৰথমতে মই মোক ভিডিঅবোৰৰ মাজেদি যোগেদি মোক মৰম দিয়া সকলোলৈকে আন্তৰিক মৰম আৰু ধন্যবাদ জ্ঞাপন কৰিছো আৰু আশা কৰো আগলৈও মোক আপোনালোকে এনেকৈ মৰম দি যাব। আজি আমাৰ গাঁৱৰ কাণৰ যিখন গাঁও নিজবিহংগুৰি, তাতে নিজবিহংগুৰি গাঁৱৰ যিখন আগফালৰ পথাৰ ন, তাতে পানী হৈছে। সেইখন বুলি নহয়, ছাগলীয়া সদৰ তল আমাৰ এইটো আমাৰ আমাৰ জেগাৰ আমাৰ স্থানীয় জেগা হয়, আপোনালোকে সকলোৱে চিনি নাপাব হয়তো, তথাপি মই কথাটো ক'ব লাগিব, চিনি নাপালেও গাঁওখনত মানে আগফালৰ পথাৰখনত যথেষ্ট পানী হৈছিলে। গতিকে মোক মোৰ ওচৰৰে মোৰ এগৰাকী মোৰ মানে ভাল বান্ধৱী, তেখেতে লগ ধৰি আছিলে এপাক ঘূৰি আহোঁ ঘূৰি আহোঁ বুলি। তাৰ পৰা গ'লোঁ আৰু মই আপোনালোকলৈ বুলি অকণমান তাৰে এটা ভিডিঅ' কৰি আনিলোঁ, আপোনালোকলৈ সেইখন আগবঢ়াম। আৰু যোৱাকালি মোৰ পনীৰ গাখীৰখিনি ফাটি থাকিলে, জানেনে? এক লিটাৰ গাখীৰ আছিলে, গাখীৰখিনি ফাটি থাকিলে আৰু তাৰে মই অলপ সময়টো বেছি হৈছিলেগৈ। ল'ৰা ছোৱালীকেইটাক কিবা মিঠা বনাই দিবলৈও সিহঁতে মিঠা খোৱাৰ সময় নাছিলে, গতিকে সেইটো নকৰিলোঁ। ভাবিলোঁ অকণমান পনীৰ বনাওঁ আৰু বনাই আপোনালোকলৈ মই এখন চব্জি আগবঢ়াম। পনীৰকণ পনীৰ আৰু পিঁয়াজেৰে মই এখন ধুনীয়া চব্জি বনাম। খৰচ কম, সময় কম, সকলো ঘৰতে থকা বস্তুকেইটা দি হৈ যায়, গতিকে মই আপোনালোকক এইখন দেখাম বুলি ভাবিলোঁ। আৰু আপোনালোকে বাৰু গাখীৰ ফাটিলে কি কৰে মোক জনাবচোন। এনেকৈ যদি আপোনালোকে এনেকৈ মানে গাখীৰ ফাটিলে এনেই নষ্ট হয় বুলি পেলাই দিয়ে বা কিবা কৰে, এনেকুৱা নকৰিব। অকণমান পনীৰ বনাব পাৰে বা আৰু বেলেগো কিবা কিবি বনাব পাৰে। মই কেতিয়াবা কেতিয়াবা এইবোৰ আপোনালোকলৈ আগবঢ়াম, ফটা গাখীৰখিনি ফাটিলে আৰু কি কি কৰিব পাৰি আপোনালোকক মই দেখাম কেতিয়াবা কেতিয়াবা ভিডিঅ'ত। গতিকে আপোনালোকে এনেকৈ পনীৰো বনাই খাব পাৰে। গতিকে আহকচোন মই আপোনালোকলৈ কি বনালোঁ আপোনালোকক দেখাওঁ আহক। এইফালে মই লৈছোঁ এয়া পিঁয়াজ, ডাঙৰ ডাঙৰ দুটা পিঁয়াজ কাটি লৈছোঁ। এইফালে অকণমান নহৰুৰ পেষ্ট আৰু এইকণ পনীৰ, আৰু এইফালে এইকেইটা কেঁচা জলকীয়া ফালি লৈছোঁ। মই পনীৰকণ কিন্তু ফ্ৰাই কৰি লৈছোঁ আৰু এতিয়া বনাবলৈ আৰম্ভ কৰোঁ। কেৰাহী পাতি থৈছিলোঁ গতিকে গৰম হৈ আছে। প্ৰথমতে আদা নহৰুৰ পেষ্টকণ দি ল'ম। এইখিনি তেলতে মই পনীৰখিনি ফ্ৰাই কৰিছিলোঁ, গতিকে অকণমান দেখিবলৈ ৰংটো বেলেগ হৈ আছে। আৰু এয়া এইকণ হৈছে, আৰু এতিয়া ইয়াত দিম কেঁচা জলকীয়া, ফালি লোৱা কেঁচা জলকীয়াকেইটা। গেছটো জলকীয়া দিয়াৰ লগে লগে গেছটো কিন্তু কমাই দিছোঁ। এইখিনিও হৈ গৈছে, এতিয়া ইয়াতে পিঁয়াজখিনি দি ভাজি দিম। আকৌ এতিয়া গেছটো বেছি কৰি দিম। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈছে, এতিয়া ইয়াতে দিম হালধি আৰু নিমখ, আৰু অকণমান লৰাই দি এতিয়া ইয়াতে দি দিম এইখিনি। মই আচলতে এইখিনি দেখাব পাহৰি গ'লোঁ, অকণমান ইয়াতে জিৰা গুড়ি আৰু ধনিয়া গুটিৰ গুড়ি এইখিনি দি দিছোঁ, আৰু এতিয়া এইখিনি ভালকৈ মিলাই ল'ম। গেছটো কমাই ৰাখিছোঁ, এতিয়া ইয়াত অকণমান পানী দিম। মোৰ এতিয়া এইখিনি সহ হৈছে পিঁয়াজ আৰু পনীৰৰ ভাজি। আপোনালোকে এনেকৈ বনাই খাইছেনে মোক কমেণ্ট এটা কৰি জনাবচোন, আৰু যদি নাই খোৱা এনেকৈ বনাই খাই চাবচোন, বৰ টেষ্টি হয় দেই। মই পিঁয়াজখিনি কিমান ডাঙৰ ডাঙৰকৈ কাটি লৈছিলোঁ চাওক। এতিয়া
মই পিয়াজ কাটিলো ডাঙৰকে কাটিছিলো এই কাৰণে এনেকুৱা সৰু সৰু দেখাবলৈ কাৰণে হ'বগৈ কাৰণে এনেকৈ কাটি লৈছিলোঁ এতিয়া মোৰ এইখিনি হৈ গৈছে এতিয়া মই ইয়াতে পনীৰখিনি দি দিম এয়া পনীৰখিনি দিলোঁ আৰু এতিয়া লৰাই দিম এয়া চাওক মোৰ হৈ গ'ল আপোনালোকেও এনেকৈ বনাই খাই যাব পাৰে খুব সহজ আৰু সময় কম লয় এয়া মোৰ ৰেডি হৈ গ'ল এতিয়া গেছ অফ আৰু এতিয়া বস হৈ গ'ল এয়া চাওক মোৰ পিঁয়াজ আৰু পনীৰৰ চব্জি হৈ গ'ল আপোনালোকে ভাল পাইছেনে মোক জনাবচোন আৰু যদি ভাল পাইছে এনেকৈ বনাই খাই চাব মোৰ ল'ৰাকেইটা এয়া সোণৰ পইচা বনাই মোক দিছে আৰু সিহঁতক মই এয়া দিব লাগে সজায়ো দিছে পনীৰ দিব লাগে সিহঁতক ঠিক আছে তেনেহ'লে বাৰু এয়া নিয়াচোন মই তোমালোকক দিম বাৰু যোৱা বাৰু আপোনালোকে মোক ক'বচোন দেই এইটো ভাল পালে নে বেয়া পালে বাৰু বন্ধু বান্ধৱীসকল মই বনোৱা পনীৰৰ চব্জিখিনি দেখিবলৈ কেনেকুৱা পালে মোক কমেণ্ট এটা কৰি জনাব নিশ্চয় আৰু আপোনালোকেও এনেকৈ বনাই খাই চাবচোন আৰু বনাই খাই লৈ মোক এটা কমেণ্ট কৰিব যেতিয়া বনাব তেতিয়া খাবলৈ কেনেকুৱা হ'ল এটা কথা কিন্তু দেই পনীৰতকৈ পিঁয়াজ সদায় অকণমান বেছিকৈ ৰাখিব তেতিয়া চব্জিখন বেছি টেষ্টি হয় আৰু আপোনালোকে মোৰ ভিডিঅ'ত নিশ্চয় দেখিছে মই পনীৰতকৈ পিঁয়াজ বেছিকৈ ৰাখিছোঁ গতিকে সেইটো কৰিবলৈ নাপাহৰিব তেন্তে আহক মই আজি মই বানপানীৰ যি অকণমান ভিডিঅ' ক্লিপ আনিছিলোঁ আপোনালোকক এইখন দেখাওঁ আচলতে মই এইটো দেখালোঁ কিয় জানেনে আপোনালোকক সেইটোও দেখাই দিম মই সেই ৰাস্তাটোৰেই দুদিনমানৰ আগতে দুদিনমান নহয় 15 দিনমানৰ আগতে সেইফালে যাওঁতে ৰোৱনী কেইগৰাকীমান দেখিছিলোঁ তেওঁলোকে খুব আনন্দৰে গৰম আছিলে খুব খাইছিলে তাতে কিবা খাইছিলে আৰু তাতে শুইছিলে গৰমত গতিকে মই তেওঁলোকক অকণমান ভিডিঅ' কৰি আনিছিলোঁ এই আচলতে আপোনালোকক দেখাম বুলি নহয় মই এনেই মোৰ ভাল লাগিলে মই ক'ৰবালৈ গ'লে কিবা এটা ভাল লাগিলে মই ভিডিঅ' কৰি আনো সেইকাৰণে তেওঁলোকক মই ভিডিঅ' কৰি আনিছিলোঁ কিন্তু মই আজি আপোনালোকৰ আগত দেখাম সেইখন পথাৰতে কেইদিনমানৰ আগত ৰোৱনীয়ে কেনেকৈ ঘূৰি ৰুই আছিলে আৰু আজি সেই পথাৰখন কেনেকৈ পানীত ডুব গৈ আছে আহক তেনেহ'লে আপোনালোকে এইটো চাওক আৰু মই বাই বাই আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে এয়া চাওক চাৰিওফালে পানী পানী গোটেই পানী পানী চাওক আৰু পানীৰ পৰা ৰাস্তাৰ ডুব গৈছে ইটো ছাইডে মই সেইফালে যাবলৈ ভয় লাগে পানী বহুত কাৰণে মই পকা ৰাস্তাৰ পৰাই সেইখিনি কৰিছোঁ আৰু এইফালে অলপ দিনৰ আগতে এয়া চাওক আছিলে দুপৰীয়া সময় জিৰাইছিলে এয়া চাওক বাৰু বন্ধুসকল মোৰ যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেনেহ'লে প্লিজ এটা কমেণ্ট কৰিব এটা লাইক কৰিব আৰু যদি চেনেলটো নতুনকৈ চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আকৌ এবাৰ বাই বাই।